ইয়াৰ লগত অৰ বুলি কুৱেশ্যন এটা আহিছিলে এই কুৱেশ্যনটো আছিলে অতিক্ৰমেও দুটা কাৰকৰ কথা উল্লেখ কৰা যি দুটাৰ ওপৰত ধাৰকৰ ধাৰকত্ব নিৰ্ভৰ কৰে ধাৰকত্বৰ এককৰ সংজ্ঞা দিয়া আধান আৰু বিভৱৰ মাত্ৰা ব্যৱহাৰ কৰি ধাৰকত্বৰ মাত্ৰা নিৰ্ণয় কৰা এইটো তিনি নম্বৰ দিছিলে টুটেল এতিয়া আমি উত্তৰটো লিখিছোঁ যে বিদ্যুৎ ধাৰকৰ ধাৰকত্ব তিনিটা কাৰকৰ ওপৰত নিৰ্ভৰ কৰে আমাক যদিও দুটা বুলি কৈছে আমি ইয়াত জানিবৰ কাৰণে তিনিটাই লিখি দিছোঁ পৰীক্ষাত মাত্ৰ দুটা লিখিলেই হ'ব প্ৰথমটো লিখিছোঁ পাত দুখনৰ ক্ষেত্ৰফল বিদ্যুৎ ধাৰকৰ ধাৰকত্ব চি পাত দুখনৰ ক্ষেত্ৰফল এই সমানুপাতিক চি প্ৰপ'চনেল টু এ দ্বিতীয়তে পাত দুখনৰ মাজৰ দূৰত্ব ওপৰতো নিৰ্ভৰ কৰে বিদ্যুৎ ধাৰকৰ ধাৰকত্ব পাঠ দুখনৰ মাজৰ দূৰত্ব ডিৰ ব্যস্তানুপাতিক চি প্ৰপ'চনেল টু ওৱান বাই ডি বা ইনভাৰ্চলি প্ৰপ'ৰ্চনেল টু ডি তৃতীয়তে পাঠ দুখনৰ মাজৰ মাধ্যমৰ বিদ্যুৎ মাধ্যমাংক বিদ্যুৎধাৰকৰ ধাৰকত্ব চি পাট দুখনৰ মাজৰ মাধ্যমটো বিদ্যুৎ মাধ্যমাংকৰ সমানুপাতিক চি প্ৰপ'ৰচনেল টু কে আমাক কুৱেশ্যনটোত ধাৰকত্বৰ এককটো দিছিলে ধাৰকত্বৰ এছ আই একক হৈছে ফেৰাত বা ফাৰাদ আৰু লগতে সংজ্ঞাটোৰ কথা কৈছিলে গতিকে এক ফেৰাডৰ সংজ্ঞাটো আমি দি দিছোঁ এক কুলম আধান যোগালে যি পৰিবাহী বিভৱ এক ভল বাঢ়ে তাৰ ধাৰকত্বক এক ফেৰাত বুলি কোৱা হয় এক কুলম আধান যোগালে যি পৰিবাহী বিভৱ এক ভল বাঢ়ে তাৰ ধাৰকত্বক এক ফেৰাত বোলে তাৰপিছত আমাক দিছিলে ধাৰকত্বৰ মাত্ৰা ধাৰকত্বৰ মাত্ৰা চি টু কিউ আই ভি চি যি ইয়াৰ পৰা আমি উলিয়াইছোঁ এইটো এম টুটিভাৰ মাইনাছ ওৱান এল টু ডিউৰ মাইনাছ টু টি টু টিবাৰ মাইনাছ টি টুটিভাৰ ফ'ৰ আৰু আই টু টিউভাৰ টু তাৰ নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ ইয়াত দিছিলে যে দেখুওৱা যে তলত দিয়া চিত্ৰটো প্ৰতিটো ৰোধকৰ মাজেদি প্ৰবাহিত বিদ্যুতৰ পৰিমাণ শূন্য তিনি নম্বৰ দিছে এইটো বৰ্তনী এটা দিয়া আছিলে থ্ৰী ভল থ্ৰী ভল থ্ৰী ভলকৈ আছে আৰু ইহঁতৰ মাজত যিটো ৰেজিষ্টেঞ্চ আছে বি যি মাজত আছে সেইটো টেন হ'ম ইয়াতো টেন হ'ম ইয়াতো টেন হ'ম ইয়াৰ কাৰণে আমি কি কৰিছোঁ যিহেতু ইয়াত প্ৰশ্নটো তিনি নম্বৰ দিছে গতিকে আমি কি চেপ ভল্টেজ লওঁ আমি প্ৰয়োগ কৰিছোঁ প্ৰথমে কি চেপ ভল্টেজটোত আমি কৰিছোঁ এ বি জি এইচ এইটো বৰ্তনিত এ পৰা বি বি পৰা জি তাৰপিছত এইচ এই বন্ধ বৰ্তনীটোত এ বি জি এছ বন্ধ বৰ্তিত কেভেল প্ৰয়োগ কৰিব পাৰোঁ ডাইৰেকশ্যনত গৈছে গতিকে আই ওৱান কাৰেণ্ট আছিলে গতিকে আই ওৱান ই টু ৰেজিষ্টেঞ্চ আৰু এই বেলেগ ৰেজিষ্টেঞ্চ নাই ইয়াত থ্ৰী ভল্ট এইটো থ্ৰী ভল্ট লাগিব মাইনাছ এইটো ডাইৰেকশ্যনত গৈছে নহয় গতিকে এইটো মাইনাছ থ্ৰী ভল্ট গতিকে থ্ৰী ভল্টৰ থ্ৰী ভল মাইনাছ গুচি গ'ল জিৰ' টেন আই ওৱান গতিকে আই ৱান ইজুকেলটো এনেকৈ জিৰ' এম পি আই ঠিক তেনেদৰে আমাক ইয়াত কাৰেণ্ট এটা আছিলে আই টু গতিকে আই টু উলিয়াবৰ কাৰণে আমি কি কৰিছোঁ বি চি এফ জি বি চি এফ জি এই বন্ধ বৰ্তনীটো প্ৰয়োগ কৰিছোঁ কে ভি এল ইয়াত কাৰেণ্ট আছিলে আই টু গতিকে টেন আই টু এইদৰে আহিছে ইয়াত এইফালে গৈছোঁ কেন পাইছোঁগৈ আমি এতিয়া কাৰেণ্টটো ইয়াত অপজিট ডাইৰেকশ্যনত অহাৰ কাৰণে কাৰেণ্টটো ডাইৰেকশ্যনত আহিছে আমি যিটো ডাইৰেকশ্যনত আমি লৈছোঁ ক্লক ৱাইজ ডাইৰেকশ্যনত লৈছিলোঁ গতিকে এইটো মাইনাছ টেন আই ওৱান আৰু আমাৰ ভল্টেজটো কিয় নহ'বগৈ এইটোত ফাৰ্ষ্ট এইটো থ্ৰী ভল্ট নেক্সটত ইয়াৰ থ্ৰী ভল্ট এইটো ডাইৰেকশ্যনটো অপ'জিট হোৱাৰ কাৰণে এইটো মাইনাছ আহিলে গতিকে ইয়াৰ পৰা এইটো জিৰ' থ্ৰী মাইনাছ থ্ৰী জিৰ' ভল্ট আই ওৱানৰ ভেল্যুটো আমি অলৰেডি ইয়াত জিৰ' ভল্ট পাইছোঁ গতিকে ইয়াত পুট কৰি দিছোঁ তেতিয়া আমি কি পালোঁগৈ যে আই টু ভেলউটো জিৰ' এম পি আই ঠিক একেটা প্ৰচেছে ঠিক একেদৰে আমি চি ডি এফ ই বন্ধবৰ্তনী কে ভেল প্ৰয়োগ কৰি পাওঁ তেতিয়া আমাৰ বন্ধবৰ্তনীটো চি ডি ই এফ এইটোত আহিব তেতিয়া আমাৰ কাৰেণ্টটো আই থ্ৰী আহিব আই থ্ৰী ইণ্টু টেন ইন্টু আই থ্ৰী মাইনাছ টেন আই টু ইজিকেল টু থ্ৰী ভল্ট মাইনাছ থ্ৰী ভল্ট এইটো আমি প্ৰয়োগ কৰি দিছোঁ প্ৰয়োগ কৰি দিয়াৰ ফলত আমাক কেন পালেগৈ যিহেতু আই টু ভেলুটো আমি অলৰেডি পুডকৈ পালোৱেই আই টু ভেলুটো জিৰ' এম পি আইৰ গতিকে আই থ্ৰী ভেলুটো আমাৰ কেন ল'লেগৈ জিৰ' এম পি আইৰ এইটোত আমাক দেখুৱাবলৈ কৈছিলে যে প্ৰতিটো ৰোধকৰ মাজেদি প্ৰবাহিত বিদ্যুতৰ পৰিমাণ শূন্য ফাৰ্ষ্টে থকা এই টেন উনটোত কাৰেণ্টটো আই ওৱান আছিলে গতিকে প্ৰৱাহটো শূন্য হ'ল আই টু ইয়াতো প্ৰৱাহটো আমি আই টু ওৱানটো জিৰ' পালোঁ আৰু আই থ্ৰী ইয়াৰ কাৰণে আমাৰ জিৰ' আহিলে এই কুৱেশ্যনটোৰ লগত অৰ বুলি এটা দিছিলে কুৱেশ্যনটো আছিলে যে আধানৰ সচলতা বুলিলে কি বুজা ই ধনাত্মক নে ঋণাত্মক দেখুওৱা যে সচলতা তলত দিয়াৰ দৰে প্ৰকাশ কৰা হয় য'ত ব্যৱহৃত সংকেতসমূহে সচৰাচৰ অৰ্থ বহন কৰিছে ইয়াত মিউজিকেল টু ই টাউ বাই এম আৰু কুৱেশ্যন ইয়াত মাৰ্কছটো দিছিলে থ্ৰী পাৰ্ট পাৰ্টকৈ দিছে ওৱান প্লাছ হাফ প্লাছ ওৱান হাফ উত্তৰটো লিখিছোঁ আমি এককমানৰ বিদ্যুৎ ক্ষেত্ৰত আধান পৰিবাহী এটাৰ প্ৰৱাহ বেগকে মাধ্যমটোৰ বিদ্যুৎ পৰিবাহী কণিকাবোৰৰ সচলতা বুলি কোৱা হয় এককমানৰ বিদ্যুৎ ক্ষেত্ৰত আধান পৰিবাহী এটাৰ প্ৰবাহৰ বেগকে বা প্ৰৱাহ বেগকে মাধ্যমটোৰ বিদ্যুৎ পৰিবাহী কণিকাবোৰৰ সচলতা বুলি কোৱা হয় আধানৰ সচলতা আমাৰ ধনাত্মক নে ঋণাত্মক সুধিছিলে আধানৰ সচলতাটো ধনাত্মক পজিটিভ আমাক এটা টাৰ্ম দিছিলে মিউজিকেল টু ইটা বা এম বুলি আমাক দেখুৱাব লাগে ইয়াৰ কাৰণে আমি লিখিছোঁ ধৰা হ'ল কোনো পৰিবাহী প্ৰয়োগ কৰা বিদ্যুৎ ক্ষেত্ৰৰ প্ৰাবল্য ই হ'লে ইলেক্ট্ৰনৰ পাৱাৰ বেগ যদি ভি চাপিক্স ডি হয় মই ভি ডি বুলি পঢ়িছোঁ ভি ডি হয় তেন্তে আধানৰ সচলতাৰ সংজ্ঞা অনুসৰি মিউজিকেল টু ভি ডি বাই ই মানে একক মানৰ বিদ্যুৎ ক্ষেত্ৰ কৈছিলে ন গতিকে একক মানৰ বিদ্যুৎ ক্ষেত্ৰটো আমাৰ ই আছিলে আৰু আধান এটা পাৱাৰ বেগটো আমাৰ ভি ডি আছিলে গতিকে এইটো ভি ডি তাকে আমি সচলতা বুলি কৈছিলোঁ বা ম'বিলিটি গতিকে মিউজিকেল টু ভি ডি বাই ই এতিয়া আমি ভি ডি মানে ড্ৰিপ ভেলচিটি বা আমাৰ যিটো অপবা বেগ তাৰ ভেলুটো আমি টাৰ্মছটো জানো মেগনিটিউডত কি হয় তাৰ ভেলুটো ভি ডি জিকেল টু ই স্মল ইলেক্ট্ৰনটোৰ আধাৰটো কেপিটেলি টাউ ডিভাইডেড বাই এম ই মেগনিটিউড গতিকে সচলতা সংজ্ঞানুসৰি মিউজিকেল টু ভি ডি বাই ই এতিয়া আমি যিটো ড্ৰিপ ভেলুচিটি বা অপবা বেগ বুলি কওঁ তাৰ ভেলুটো আমি ইয়াত পুট কৰি দিছোঁ পুট কৰি দিয়াৰ লগে লগে স্মল ই কেপিটেলি টাউ ডিভাইডেড বাই এম আৰু কেপিটেল ই ইয়াত ইলেক্ট্ৰিক ফিল্ডখনে ইয়ে কেঞ্চেল যোৱা গুচি গ'ল তেতিয়া আমাৰ থাকিলে মিউজিকেল কিমান ইটাও বাই এম এইটোকে আমাক দেখুৱাবলৈ কৈছিলে ইয়াৰ নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ এই কুৱেশ্যনটো আমাক সুধিছে ই জে কেফ আৰু বি কে কেফ কমে বৈদ্যুতিক আৰু চুম্বকীয় ক্ষেত্ৰ দুখন এটা অঞ্চলত স্থাপন কৰা হৈছে এটা আধান কিউ ভি আই কে বেগেৰে গতি কৰি উক্ত ক্ষেত্ৰ দুখনত প্ৰৱেশ কৰিছে যদি ভেক্টৰ এ ফ ইজিকেল টু মাইনাছ ভেক্টৰ এ বি হয় তেন্তে দেখুওৱা যে ভি ইজিকেল টু ই বাই বি ই আৰু বি ক্ষেত্ৰ দুখনৰ সজ্জাটো বা ব্যৱস্থাটোৰ নাম লিখা টু প্লাছ ওৱান ইজিকেল টু থ্ৰী দিছে ইয়াৰ উত্তৰটো কৰিবৰ কাৰণে আমি এটা ড্ৰাইগ্ৰাম দৰ কৰি লৈছোঁ আচলতে এই ড্ৰাইগ্ৰামটো দৰকাৰ কোনো প্ৰয়োজন নাই এইটো এনেই বুজাবৰ কাৰণে দিয়া হৈছে যিহেতু আমাক আই জে আৰু কে কেপ তিনিটা ইউনিট ভেক্টৰৰ কথা কৈছিলে গতিকে আমি এক্স ৱাই জেড ডাইৰেকশ্যন হিচাপে লৈছোঁ আৰু য'ত এক্স ডাইৰেকশ্যনদি কিউ আধানটোৱে ভি আই বেগেৰে ইলেক্ট্ৰিক ফিল্ড আৰু বা বৈদ্যুতিক ক্ষেত্ৰ আৰু চুম্বুকীয়া ক্ষেত্ৰত প্ৰৱেশ কৰিছে যিহেতু ক্ষেত্ৰ দুখন আই জে আৰু কেপকৈ আছে গতিকে আমি গম পাইছোঁ যে পৰস্পৰ লম্বভাৱে আছে আধানৰ গতি লম্ব বৈদ্যুতিক ক্ষেত্ৰখন আৰু চুম্বকীয় ক্ষেত্ৰও পৰস্পৰ লম্বভাৱে আছে আমি এই ডায়গ্ৰামটো অকাৰ কোনো প্ৰয়োজন নাছিল উত্তৰটো লিখিছোঁ যে প্ৰশ্নমতে ই জে কেফ আৰু বি কে কেফ ক্ৰমে বৈদ্যুতিক ক্ষেত্ৰ আৰু চুম্বকীয় ক্ষেত্ৰ এটা অঞ্চলত স্থাপন কৰা হৈছে কিউ আধান ভি আই কেফ বেগেৰে ক্ষেত্ৰ দুখনত প্ৰৱেশ কৰিছে একক ভেক্টৰ আই কেফ জে কেফ কে কেফৰ পৰা গম পোৱা গৈছে ই জে কেফ বি কে কেফ আৰু ভি আই পৰস্পৰ লম্ব অৰ্থাৎ ইহঁতৰ মাজৰ কোনটো নব্বৈ ডিগ্ৰী নেক্সটতে আমি লিখিছোঁ যে কিউ আধানৰ ওপৰত চুম্বকীয় ক্ষেত্ৰ বি কে কেপে বি কে কেপে প্ৰয়োগ কৰা বল যিটোক আমি এফ বি বুলি কৈছোঁ তাৰ পৰিমাণটো কিমান হ'ব কিউ ভি বি তাৰমানে কিউ ভি কছ বি কিউ ভি বি চাইন থিতা যিহেতু ঠিতাটো আমাৰ নব্বৈ ডিগ্ৰী হ'ব গতিকে এফ বি জুকেল টু কিউ ভি বি ইয়াক আমি সমীকৰণ নম্বৰ এক হিচাপে চিহ্নিত কৰিছোঁ দ্বিতীয়তে আধান কিউ ওপৰত বৈদ্যুতিক ক্ষেত্ৰ ই জে কেপে ক্ৰিয়া কৰা বল হ'ব যিটোক আমি এফ ই বুলি কৈছোঁ এফ ই ইজিকেল টু কিউ ই সেইটো সমীকৰণ মোৰ আমি দুই দিছোঁ এতিয়া মই প্ৰশ্নটো আমাৰ এটা প্ৰশ্নটো আমাক দি দিছিলে এটা কণ্ডিশ্যন দিছিলে কণ্ডিশ্যনটো আছিলে যে ভেক্টৰ এফ ইজিকেল টু মাইনাছ ভেক্টৰ এফ বি এই টাৰ্মটোৱে আমাক এটা কণ্ডিশ্যনে কৈছে অৰ্থাৎ ক্ৰিয়া কৰা চুম্বকীয় বল বৈদ্যুতিক বলৰ সমান দুটা বল সমান কিন্তু বিপৰীতমুখী গতিকে আমাৰ এই মাইনাছ চিম্বলটো আমাক কি বুজাব যে চুম্বকীয় বলটো বৈদ্যুতিক বলৰ সমান কিন্তু বিপৰীতমুখী সমান কিন্তু বিপৰীতমুখী গতিকে কি হ'ব আধানৰ গতিৰ কোনো দিশত কোনো বিচতি নঘটে গতিকে সমীকৰণ এক আৰু দুই মান সমান হ'ব গতিকে এক আৰু দুই নম্বৰ সমীকৰণটো এফ বিজিকেল টু এফ ই এইটো মেগনিটিউটত ইয়াত আমি ডাইৰেকশ্যনৰ কথা নাহে গতিকে আমি কি কৰিছোঁ ইয়াত মাইনাছ চিনটো আমি ইয়াত অকল ডাইৰেকশ্যনটো বিপৰীতমুখী বুজাবৰ কাৰণেহে আমাক কৈ দিছিলে গতিকে এফ ভিজিকেল টু এফ ই গতিকে আমাৰ ভি মানটো উলিয়াব লাগে চুম্বকীয় বলটো কিউ ভি ভি আৰু বৈদ্যুতিক ক্ষেত্ৰৰ বলটো বৈদ্যুতিক বলটো আছিলে কিউ ইয়াত আমাৰ কিউ আৰু কিউটো কেঞ্চেল ঘূৰি যাব গতিকে ভি ইজিকেল টু ই বাই বি এইটো আমাৰ ভিজিকেল টু ই বাই বি আমাক এই টাৰ্মছটোকে আমাক প্ৰশ্নটোত উলিয়াবলৈ দিছিলে প্ৰশ্নটোত আমাক আৰু এটা প্ৰশ্ন প্ৰশ্নবোৰ সুধিছিলে যে ই আৰু বি ক্ষেত্ৰ দুখনৰ সজ্জা বা ব্যৱস্থাটোৰ নাম আমি কি বুলি কৈ দিওঁ হল ইফেক্ট বুলি কয় হল ইফেক্ট হল ইফেক্ট এইচ এ ডাবল এল হল ইফেক্ট বা হল ইফেক্ট ইয়াৰ সহায়ত কোনো পৰিবাহীৰ আধাৰৰ মান ধনাত্মক নে ঋণাত্মক জানিব পৰা যায়